তুমি নিবিড়দাৰ লগত কিয় এনেকুৱা ব্যৱহাৰ কৰিছা? তেওঁটো একো দুখ নাই। তেওঁ লগত এনেকুৱা ব্যৱহাৰ কৰি ময়ো শান্তি পোৱা নাই। তেনেহলে নিবিড় মোৰ পৰা আঁতৰি থকাটো মই বিচাৰোঁ। চিকিৎসা কৰালে ভাল হ'ব জানো? মা, সোনকালে চিকিৎসা কৰালে কিয় ভাল নহ'ব? আৰু কেঞ্চাৰ ফাৰ্ষ্ট ষ্টেজতে পালে ভাল। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।